रूपाली ने कि बहुत बेहती रूपाली आंटीजनी जेल भराम पुलिस मामा फोन कम तुम क्या चिंता चिंता नक पुलिस मामा टेंशन ना আমি ফোন কৰি দিম আৰু ৰূপালী আন্টিক ধৰি জেলাত সোমাই থৈ দিব অ দাদা আছে নহয় চিন্তা নকৰিবি লিলি এনেকৈ যদি লোকৰ কথা ভাগি পৰো কেনেকৈ হ'ব আমি সাহস কৰিব লাগিব বুজিছা আমি দাদাক ক'ব লাগিব ফোন কৰি অ আপুনি ঠিকেই কৈছে বাইদেউ দাদাক আমি জনাবই লাগিব চৌব্বিছ ঘণ্টাৰ ভিতৰত তিনিটা ঘটনা একেলগে কোনে লেডিডন কোনোবা বহিৰাষ্ট্ৰৰ পৰা অহা নাইতো লেডিডনজনী মোৰ তেনেকুৱাই লাগিছে কোনোবা বহিৰাষ্ট্ৰৰ পৰা মেইনটেইন কৰি আছে চাগে ডাঙৰ এটা গেং জড়িত হৈ আছে ইয়াৰ লগত এটা কথাহে মই বুজি পোৱা নাই যি তিনিটা ঘটনা সংঘটিত হৈছে এই তিনিওটাৰে মানে প্ৰপাৰ্টি ৰিলেটেড ইছু মানে কি হ'ব পাৰে এই লেডিনন্দনীয়ে বাৰু ঘৰে মাটি আছে সম্পত্তি হাত কৰাৰ চেষ্টা চলাইছে নি বাৰু নে কি মানে সেইটোহে উলিয়াব লাগিব নাই এনেকৈ আমি ৰখি থাকিলে নহ'ব ধৰিবই লাগিব লেডিনন্দনীক অঁ অঁ কি হ'ল বৰুৱা ফুপাই আহিছে যে দৌৰি ছাৰ সৰ্বনাশ কাণ্ড চৌব্বিছ ঘণ্টাৰ ভিতৰত কালি তিনিটা ঘটনা ঘটিলেহে এই জাষ্ট ফোন আহিছে আকৌ তেনেকুৱা ঘটনা সংঘটিত হৈছে ধমকি দি থৈ গৈছে মৰাৰ ভাবুকি দি থৈ গৈছে ছাৰ আমি এনেকৈ ৰখি থাকিলে নহ'ব আমি সেই লেডিডনজনী ধৰিবই লাগিব আকৌ তেনেকুৱা ঘটনা সংঘটিত হৈছে মানে আমি এনেকৈ বহি থাকিলে নহ'ব বৰুৱা ব'লা আমি ইনভেষ্টিগেশ্যনত নামি যাওঁ নহ'লে কথা কিন্তু বিষম হ'ব এতিয়াই বলক ছাৰ আমি ইনভেষ্টিগেশ্যন আজিয়ে কৰিব লাগিব অঁ বৰুৱা যোৱা গাড়ীখন উলিওৱাগৈ মই গৈ আছোঁ অঁ উলিয়াওগৈ আহক ছাৰ অ' মাই গড চৌব্বিছ ঘণ্টা পাৰ হোৱাৰ পিছত আজি আকৌ পুনৰ নাই ক'ত আছে এই লেডিডন বিচাৰি উলিয়ামেই আজি এতিয়া অলপ মোৰটো ভাল লাগিছেনে লিলি নকলে একো বুজি নাপাবা মানে দুনু তুমি কি ক'ব বিচাৰিছা কি বহুত কথা অ ধেৰ কথা বাৰু মই বুজি পাইছোঁ কিন্তু তোমাৰ মূৰটো ঘূৰাইছে আমাক এটলিষ্ট ফোন এটা কৰি ক'ব লাগে এনেকৈ বাৰু মূৰটো ঘূৰাইছে বুলি ঘৰত থাকেনে কেলেবা মূৰটো ঘূৰাইছে তোমাৰ কিবা বেমাৰো হ'ব পাৰে এনেকৈ অকস্মাত মূৰটো ঘূৰাইছে তোমাৰ প্ৰেচাৰ লৈ হ'ল নেকি লিলি তোমাৰ সেইকাৰণে মই আজি কৈ তোমাক নিমখ বেছিকৈ খাবলৈ বুজিছা
তোমাৰ লো পেছা আছে। কথাবোৰ তেনেকুৱা নহয়। আমাৰ কথাটো আগত শুনাচোন, তাৰপিছত ক'বা। বাৰু প্ৰথমতে কথাটোৱে শুনি লওঁচোন। কওকচোন বাইদেউ। মিছা, তুমি কোনোবা ৰূপালী নামৰ মানুহজনী চিনি পোৱা নেকি? ৰূপালী, ৰূপালী মনত পৰা নাই দেখোন। নাই, ৰূপালী নামৰ কোনো মই চিনি নাপাওঁ। কবিতা, ববিতা, সবিতা, ৰীতা, চম্পা এইকেইজনীহে আছিলে স্কুলৰ ফ্ৰেণ্ড মোৰ। এইবাৰ আকৌ ৰূপালী। নাই নাই বাইদেউ, ৰূপালী নামৰ কোনো মই কাকো চিনি নাপাওঁ। নাই নাই, মই কাৰ লগত ফটো মাৰিম? মই কোনো ৰূপালী চূপালী চিনি নাপাওঁ। আমি কিন্তু বুজি পোৱা নাই। এই তুমিনো কি কৈছা লিলি বাইদেউ? বুজি পোৱা নাই কিন্তু, কিনো ৰূপালীৰ কথা কৈ আছে? ৰূপালী ধূপ বিক্ৰী কৰাৰ বাহিৰে আমি কাৰো লগত চিনাকি নাই। আমাৰ কোনো ৰূপালীৰ লগত চিনাকি নাই। সেই ধূপ পেকেটে যে আমাৰ পৰিচয় ৰূপালী আৰু। মা কচম, বিশ্বাস কৰা অ' লিলি বাইদেউ, বিশ্বাস কৰক, ৰূপালী ধূপ পেকেটৰ বাহিৰে আৰু কাকো চিনি নাপাওঁ। কোনো ৰূপালীৰ লগত মোৰ সম্পৰ্ক নাই। এইবিলাক কি কথা কৈছানো লিলি বাইদেউ? এইবোৰ কি কথা কৈ আছে লিলিয়ে? আজি ৰূপালী নামৰ মানুহ এজনী আহিছিলে আৰু তোমাৰ লগত মৰা ফটোকপি লৈ আহিছিলে। আহি কৈছে বিশালৰ মই ৱাইফ আৰু এইখন ঘৰ মোৰ। কোনটো জনমৰ ৱাইফ নামি আহিলে স্বৰ্গৰ পৰা এতিয়া? তাৰমানে মোৰ ফটো দেখুৱাৰ কাৰণে লিলি তুমি বিশ্বাসো কৰি ল'লা? তুমি কেনেকৈ বিশ্বাস কৰি ল'লা মই তোমাক ধোকা দিম বুলি? মোক বিশ্বাস কৰা লিলি, কোনো ৰূপালী চূপালী মই চিনি নাপাওঁ। মোক ফচাবলৈ চেষ্টা কৰা হৈছে। হ'ব দিয়া, এতিয়া ফ্ৰড বুলি মই বুজি পাইছোঁ। মই প্ৰথমতে সঁচা বুলিয়ে ভাবিছিলোঁ যেতিয়া ফটোকপি দেখাইছিলে তোমাৰ আৰু তাই। মই ভাবিছিলোঁ ধোকা দিছা বুলি মোক, কিন্তু যেতিয়া ধুন্দালিম গুটিয়ে ক'লে যে এইবোৰ বোলে আজিকালি ইডিট কৰিব পাৰি বোলে, কিবা ফটো যোৰা লগাব পাৰি, সেইটো পৰাহে মোৰ অকণমান সন্দেহ হৈছে এতিয়া মনত। নাই, সেইজনী কোনোবা বদমাছ মানুহ আছিলে। আৰু আমি চাৰিটাই কথা পাতি ডিচাইড কৰিছিলোঁ যে দাদাক ফোন কৰি কৈ দিম, দাদাহে এৰেষ্ট কৰিব পাৰিব। আমি নাথাকোঁতে মানে ইমানবোৰ ঘটনা হৈ গ'ল। কৈনো সেইজনী বদমাছ মাইকী আছিলে? ৰহ, দাদাক এতিয়াই ফোন কৰি ক'ব লাগিব। আৰু তোমাক কি কৈছে জানা? কৈছে চৰিত্ৰহীন তোমাৰ পাপা, সেনেকৈ কৈছিলে। মই কিন্তু পূৰা গালি পাৰিলোঁ। অঁ পাপা, তেনেকৈ কৈছিলে, আমি দুটাই গালি পাৰিলোঁ, ময়ো পূৰা গালি পাৰিলোঁ। বহুত হৈ গ'ল, এতিয়াই দাদাক ফোন কৰিম, মোৰ নিচিনা আৰু নহ'লে।
কিমান হাজাৰ হাজাৰ মানুহক ফচাব। হেল্ল' হেল্ল' অঁ দাদা, ভালে আছে? অঁ ভালে আছো দিয়া বিশাল, এই কেইটামান কেছ লৈ দৌৰা দৌৰি কৰি আছো। বাকী সেই তোমালোকে এই ভালে আছা? আছো আৰু দাদা। সেই আপুনি থানাতে আছেনে অকণমান সেই ছাইডত আছে? বিশাল, মই থানাতে আছোঁ এতিয়া, যামহে, চাৰিটামান কেছ আছে। দাদা, ডাঙৰ ঘটনা এটা হ'ল নহয় আমাৰ। কি হ'ল বিশাল? আজি মীৰা আৰু মই ঘৰত নথকা অৱস্থাত কোনোবা ৰূপালী নামৰ মানুহ এজনী আহিছিলে বোলে, তাৰপিছত ধমকি দি থৈ গৈছে গোটেই ঘৰৰ মালিকনী মই হ'ম। তাৰপিছত মোৰ যোৱা লগাই পিনে ফটোখন আনিছে, আনি দেখাইছে লিলিক, দেখাই পিনে কৈছে মই বোলে বিশালৰ ৱাইফ হয়, তাৰপিছত এইখন ঘৰৰ মালিকনী মই হ'ম, তাৰপিছত সেনেকৈ ধমকি দি থৈ গৈছে। অঁ দাদা, এইখন ঘটনা ঘটিছে। ভাগ্য ভাল মোৰ ফেমিলিটোক যে একো নকৰিলে, নহ'লে আজিকালি গম পায় নহয় মাৰপিট কৰি থৈ যায়গৈ। মোৰ যে শুনাৰ লগে লগে বুকু চুকু কঁপি গৈছিলে দাদা। পাইছোঁ মই, কালি 24 ঘণ্টাৰ ভিতৰত এনেকুৱা 3টা ঘটনা ঘটিছে। এই মাত্ৰ ফোন আহিছে, আৰু এটা ঘটনা ঘটিছে 4 নম্বৰ, আৰু তোমালোকৰ ঘৰত ঘটা ঘটনাটো 5 নম্বৰ। গোটেইকেইটা কেছ ছেম ছেম। বিশাল, মই এই কেছটোতে ইনভেষ্টিগেশ্যন কৰিবলৈ ওলাব লৈছিলোঁ যাবলৈ। এতিয়া সেই মানুহজনীক ধৰিব লাগিব। সেই মানুহজনীয়ে চবৰে ঘৰত সোমাই সোমাই এনেকুৱা কৰি আছে। এই মানুহজনীক আমি ধৰিবই লাগিব, গ্ৰেপ্তাৰ কৰিবই লাগিব। বাৰু, মই তোমাৰ লগত পিছত কথা পাতিম। মই এতিয়া এফালে ইনভেষ্টিগেশ্যন কৰিবলৈ যাওঁ। মানে আমাৰ ঘৰত যিটো ঘটনা ঘটিছে তেনেকুৱা ঘটনা ঘটিছে মানে? তেনেহ'লে দেখোন বহুত ভয় লগা হৈছে পৰিস্থিতি। দাদা, আপুনি কিবা এটা কৰক। চিন্তা নকৰিবা বিশাল, মই আছোঁ তোমালোকৰ লগত। মই এতিয়া ছাইডলৈ যাম ইনভেষ্টিগেশ্যন কৰিবলৈ, বুজিছা? তুমি আৰু 1 ঘণ্টাৰ পিছত আহিবা থানালৈ দেই। মই এতিয়া ৰাখিছোঁ। অঁ হ'ব দাদা। দাদাই কি ক'লে বিশাল? কালি 24 ঘণ্টাৰ ভিতৰত 3টা কেছ হৈছে, এতিয়াও বোলে এটা হৈছে, এইকে আমাৰটো সৈতে 5 নম্বৰ বোলে। এনেকুৱা কেছ বোলে হৈয়ে আছে, ধৰিব পৰা নাই। গোটেইকেইটা কেছতে এনেকুৱা মাইকী মানুহে জড়িত, বুজিছা লিলি? সেইজনীয়ে চাগে আমাৰ ঘৰত আহিছিলে। দাদাই এতিয়া ইনভেষ্টিগেশ্যন কৰিবলৈ যাব ছাইডলৈ, আৰু 1 ঘণ্টামানৰ পিছত মোক মাতিছে থানালৈ। কি হ'ল ছাৰ? সেই মাইকী মানুহজনী মোৰ ভণ্টিৰ ঘৰতো গৈছিলে। এই মাত্ৰ ফোন কৰিছে মোৰ ভনীজোৱাই। ফোন কৰি কৈছে ইহঁতৰ তালৈকেও গৈছিলে বোলে। তাৰমানে সেইদিনাখন যে আহিছিলে বিশাল দা, লিলি বাইদেউ, মানে তেওঁলোকৰ ঘৰতো গৈ পালেগৈ ছাৰ। কথাটো কিন্তু বহুত বেয়া হৈছে, পটাপট বলক, কিন্তু আমি গ্ৰেপ্তাৰ কৰিবই লাগিব। এই পালে চুলি মুঠিত ধৰি টানি আনি বোলা, গাড়ী ষ্টাৰ্ট কৰা বৰুৱা। ইয়েছ ছাৰ।